অসমৰ আটাইতকৈ পুৰণা বজাৰ কোত আছে? আমাৰ নাহাইগুৰিত আছে। হাতত আছে অকল 200 টকা, মাত্ৰ 200 টকা আছে। আৰু চাওঁ আজি কি কি বজাৰ কৰিব পাৰোঁ। বেলেগ জেগাৰ লগত যদি তুলনা কৰোঁ, এখন বজাৰ ইমানে সস্তা হয়, আপোনালোকে 200 টকাতে বহুতখিনি বস্তু কিনিবলৈ পাৰে, বা 100 টকা হ'লেও আপোনালোকে বেগ ভৰ্তি কৰি লৈ যাব পাৰিব এখন বজাৰৰ পৰা। অসমৰ আটাইতকৈ পুৰণা বজাৰ আৰু সস্তীয়া বজাৰ হয় এইবিলাক। গোমধানৰ দাম 5 টকা, এটাত মাত্ৰ 5 টকা। গোমধান 5 টকা কৈছিলা, ৰঙালাও কিমান? ৰঙালাও এটা 10 টকা, সৰুটো 10 টকা, ডাঙৰটো 25। তো পালেঙৰ পৰা আৰম্ভণি কৰিলোঁ, 3 মুঠিত 20 টকা, 3 মুঠিত 20 টকা। চাওঁ এই বেগটো ভৰ্তি হয়নে নহয়। বজাৰখন ইয়াত নাছিলে আগতে, বজাৰখন ইয়ালৈ পাছলৈহে আহিছে। এইটো আমাৰ নগাঁও ফালে পৰে, নগাঁও ফালে পৰে। আগতে আমাৰ দীঘলাপথাৰ ফালে আছিলে, তাত মোৰ টেঙা এতিয়া মনত আছে 1 টকাত এটাকৈ নিছিলোঁ, মানে 10 টকাত 12টা নিছিলোঁ টেঙা, এতিয়া 1 টকাত এটাত 5 টকা হৈ আছে। একদম পুৰা ফ্ৰেছ দৈ ন? অঁ 100 টকা ন? অঁ আমাৰ ধনিয়া 4টা লৈছোঁ, মানে 4 মুঠিত, 4 মুঠিত 10 টকা। কবি কেনেকৈ? 20 টকা, এটাত 20 টকা মানে, নে কেজি 20 টকা? কেজি 20 টকা, আচ্ছা কেজি 20 টকা। চাওকচোন 20 টকা। কাচকল কেনেকৈ? অঁ এইজন বেলেগ হয় ন, 40 দৰ্জন। ধনিয়া কেনেকৈ দিছে? 4টাত 10, আমি মই ধনিয়া লৈ ল'লোঁ নহয় তাত। আপোনালোকৰ তাত ৰঙালাও কিমান ক'ব এতিয়া? মই এইটো এটা ৰঙালাও 20 টকা দি নিছোঁ। আৰু কি কি নিলোঁ? হেৰি নিলোঁ, কবি নিলোঁ, কবি 2টাত 20 টকা লৈছিলে ন, 2টাত 20 টকা, ৰঙালাও এয়া 20 টকা। এইটো 1 কেজিমান হ'ব নাই? 1 কেজি পাৰ হৈ যাব ন? জলকীয়া আধা কেজি 20 ন, আধা কেজি 20, এইবিলাক দাম বেলেগ বেলেগকে। আমাৰ ঘৰ নিলে কাৰণে নিনো এতিয়া, কিন্তু আপোনালোকৰ তাত জলকীয়া কিমান ক'ব? ইয়াত আধা কেজি 20। ৰচুন কেনেকে? 1 পোৱা 20, অ'কে। তিতাকেৰেলা কিমান ক'লে? 1 পোৱা 20, আধা কেজি ল'লে 30, আধা কেজি ল'লে 30, লৈ লওঁ ন, আধা কেজি দি দিয়া তেতিয়াহ'লে। ঢেকীয়া কিমান কিমানকে? 5 মুঠা আছে 20 টকা দি, 5 মুঠা 20 দি দিয়া। কি ল'লোঁ? তিতাকেৰেলা ল'লোঁ আধা কেজি 30 টকাত, এতিয়া লৈছোঁ ঢেকীয়া কিমান? 5 মুঠা 20, ভৰাই দিয়া। আৰু লোকেল হয়? সঁচাকৈ লোকেল নে? একদম লোকেল নে? উখাপুৰ, উখাও বস্তু বাৰু লোকেল বুলি ক'লে বিশ্বাস হয়, হ'ব লাগে। এয়া কেজি 20 টকা বিলাহী দেই, বিলাহী কেজি 20 টকা। কি পঢ়ি আছা তুমি? কি পঢ়ি আছা? অঁ দেউতা ঢুকাৰ পাছত এতিয়া ইয়াৰ বজাৰত কিমান লাভ হয়গৈ? 1000, 1200, 1500। আৰু কিনোতে কিমান যায়গৈ? 3000, 4000, 5000। অঁ লাভটো ওলায়গৈ। এইফালে ঔটেঙা 2টাত 10 টকা, 200 টকা টাৰ্গেট লৈছিলোঁ যে গোটেই বজাৰখিনি বেগ ফুল কৰি দিম বুলি, 150 টকাতে মানে গোটেই বেগ ফুল হৈ গ'ল। এতিয়া 50 টকা বাকী আছে, আৰু চাওঁ 50 টকাত আৰু কি কি ল'ব পাৰোঁ। এইটো কেপচিকাম নেকি? কেনেকৈ? আধা কিলো 20 টকা। ভেন্দি আধা কেজি ওচৰা ওচৰি আছে, আৰু এইফালে কেপচিকাম, তাহলে দুইটাতে মিলাই মিলাই 30 টকা হৈছে। আপোনালোকৰ হয়? চাচনি ন, এয়া লৈ ল'লোঁ মাত্ৰ 30 টকা, পইচা দিলোঁ নাই দিয়া ন এলোক। ভাল পালে আহিমেই আৰু। মোৰ লগত যোৱা হ'লে মই 100 টকাত আপোনাৰ 10 টকীয়া বেগটো ফুল কৰি দিলোঁ হ'লে। যোৰহাট ডিব্ৰুগড় যদি আপুনি বজাৰ ক'ব যায় বহুত দাম দাম। মইতো ডিব্ৰুগড় থাকোঁতে কল এটাতে 10 টকা দি কিনিছিলোঁ, ইয়াত 1 ডৰ্জন মই 40 টকাত লৈ যাওঁ বা 30 টকাতে লৈ যাওঁ। ডিব্ৰুগড় বজাৰ আপোনাৰ ধৰক মই অভাৰ ব্ৰিজতো কৰিলোঁ, আপোনাৰ হেৰিয়াতো কৰিলোঁ, চকীটিঙতো কৰিলোঁ, নেমু গাড়ী গাড়ী হিচাপে নিলোঁ, কচু নিছিলোঁ। সেইফালে যিমানে হেৰিয়লৈ যায় সিমানে দামটো বেছি বেছি, একদম থলীয় জেগা মানে আমাৰ এইখন, এইফালে এইখন আমি গাঁৱলীয়া বুলিয়ে ভাবোঁ। গাঁৱলীয়া বজাৰ প্ৰায় লোকেল বস্তু আহে, লোকেল বস্তু আহে। এইটো দাদা হৈছে চাচনি, একদম চাচনিৰ পৰা বস্তু আনে তেওঁলোকে। চাচনিৰ বজাৰটো জানে, মানে যিসকলে খেতি কৰে একদম লোকেল খেতি কৰে, দৰৱ চব নিদিয়া খেতি কৰে সেইবোৰ। দাদাৰ লগত ফুৰা হ'লে 10 টকাতে বেগ ফুল কৰিলোঁ বুলি কৈছে। এতিয়া মই ইয়াত খুব ইয়াত 20 টকা 20-30 টকাৰ ওপৰত একো বস্তু কিনা নাই এতিয়ালৈকে, বেগ ফুল হ'লে দাদাই 10 টকাতে ফুল কৰাই দিলে হ'লে। দিয়ক ঠিক আছে। অঁ গাজৰ কেনেকৈ দাদা?
Gajar keji 30. Bhendi? Bhendi 60 taka hoise. Bhendi 60 taka. Tita kela? Tita kela 60 taka hoise. Tita kela 60 taka. Tedli kene kada? Tedli pua 20 taka. Pua 20 taka. E 20 taka baki ase sai lo. Alu lo nole habis. Alu kene kada? 10. Ha? 10 taka. Pias iman? Pias pias 20. Pias 20 alu 10 no. Nas lomuli habis lo kinu bor eneke. Tera beka hei palu. Eka no reason ne. Ero tera beka kiba nisena enaka pasand nokoru lokole e phale gute hukan mas vatti hukan mas hukan mas hukan mas hukan mas edo sare do gute hukan mas bag full hoi gol etia hekane adha bostar humia lo no hole bostu lol tipa dikda ho jabo dada dekena kene ke ji 20 taka ya 20 taka ke ji 20 taka ma thaki dilo sor aru quality theke rakhisu de mane bhal hoy aru kena ka rakhisa apni kokon bol Tada ba kol sol loe thaku dei kintu aji teo kol hek hoi gol kol jane dorjon 30 taka man ami loge dorjon 30 taka loi jao dorjon noy aki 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 30 taka loi jao ya hoise amar mongol ba bazar dei aru dumohlia type hoy dorok upor kabur kani pra adi koi dei bag se kiba kibi pai bazar poribek tu yat dekhibole nuko kintu mo ji ji bostu lo hetu dekhal ele fol mul hol ele hak pasali pasle alu pias ele kapur tene koi bhag hoi ase gute bazar khon amar ya samar nah gotia bazar mongol bazar all mongol bad nai bohe bolia mas 350 gram 100 taka lis ya ya kolmo hak boli koy kone kone sini pai janabo kolmo hak ar kone kone khai paise mo khai nai ba baro kintu kolmo hak boli kom pa kolmo hak e muthi 5 taka 200 tokat e bag tu pura full aro e bag tu full hoi gol ya asil amar mongol bazar protitu mongol bare nah otat e bazar khon bohe তাকে আমাৰ নাহৰিয়া বজাৰনো কেনেকুৱা দেখিবলে আৰু দামনো কিমান হেতো দেখাবলৈ মই আজি চেষ্টা কৰিলোঁ আহা কৰিছোঁ মই আজি এই ব্লগটো ভাল পালে এতিয়া আপোনালোকৰ তাত উজনিৰ পৰা নামনিৰ লৈকে সপ্তাহি বজাৰ নিশ্চয় হয় এতিয়া আপোনালোকৰ তাত দাম কেনেকুৱা হ'ব আৰু কমেন্ট ছেকশ্যনত জনাব নেপাহৰিব কমেন্টত জনাবই যে কেনেকুৱা লাগিল আজি মোৰ ব্লগটো চাই পিনে সমাপ্ত কৰি দিছোঁ সদায় সুখী থাকক স্মাইল কৰি থাকক পজিটিভ মই সময়ে কৈ সাইনিং অফ